Zai somau Assam raise nangine Jol Jibon Mission ni gezerjeng lengnai deini jengna songna nagidang be somauno dukunang thau batra di Nikasi Kolbari gamini raise rajafra lengnai deini angkhalau buginangdang Dayana subungi jiu dei nongabla jeng jiu nang maharini thangna thanayane gobrap Bebadina sanpromboni ziwau by the Kamanyao Bahainai are Lung Nideni Ankal Nuzatidang Baksazilani bending out Hanai Nikasi Kolmari Gamini Riser as a fra Gamini Riser as a bitangmani for my badibla Lung Nideni Takai Gubang Gazan Gazan Zai Gout Hanane Lainango Sadang are legacy Gubang Sing Nazang Mugamukis and Anguna Mitsnumundang Mokozatodi Begamiao Gulung Nideni Mautankiko Sorkara Hudung Blabber Natai, Dinisim Abu Mouthfuls of Nahiyo, Gubang Lung Nadinis and Nazang, Mergamakis and Nako for Maiden, Nikasi Kolbari Gamini, Riser as a fra. Bini Kaina Gamini Riser as a bitamana, Kurang Nikas and Sorkako Tabinet, Lung Nadinis Yaura Halana Kaladin, Gamiari fra. Schema Sil do other holler. Holler, Kolbari Kudrapani Joganasoni, Edurparami Pani Bortomologi Hyasilu, Jetelogi Jezemor Manepani to Ponasilu. তেতেলগে আমি পানীটো খাই আছিল আৰু খোৱাৰ পিছত জেজেমৰ যেতিয়া স্কিমটো বহিল এটো স্কিমটো বহাৰ পিছত তেওঁলোকে কৈছে যে জেজেমৰ পানী আমি তোমালোকক দি দিম আৰু ঠিকই আছে যদি জেজেমৰ পানী দি দিয়ে সেন্ট্ৰেল গৱৰ্ণমেণ্টৰ কাম ভালে হ'ব বা জেজেমৰ স্কিম যে জুতে মানে সব জায়গাতে আৰু চলি আছে আমাৰ ইফালে চলিব বুলি আমি আশা কৰি কিনে হ'ব বুলি কৈ আমি পাইপটো খান্দিব দিছিলোঁ আমি আমাৰ অলৰেডি পাইপটো আছিলেই তাৰ মানে আৰু এটো খান্দাৰ পিছত তেওঁলোকে কোলাক যে আমি পানীটো তোমালোকক খুচা ৰূপে দিম যে জেমৰ পৰা পাই যাবা তো আমি তো আপত্তি কৰা নাই একো তেতিয়া আমাৰ আপত্তি কি হয় আমি তো পানী খাব লাগিব না জেনে হলিও জৰ পৰা হলিও পানীটো আমি খাব লাগিব আমাৰ আপত্তি একোই নাছিল কিন্তু এতিয়া এই সময়ত জেনেগো সিচুয়েশন পানীৰ যিমান ক্রাইসিস হৈ আছে বৰ্তমান লৈকে আমাৰ এখিনি এৰিয়াত বৰ্তমান তো বহুতখিনি হাৰাস্তি হৈ আছে আপোনালোকে দেখাই পাইছে আমি বহুত জাগাৰ পৰা মইয়ে বহুত জাগাৰ পৰা পানী লৈ আহি আছো ব্যৱস্থা কৰি আছো ব্যৱস্থা হোৱা নাই এতিয়া গৰম দিন ঠাণ্ডা গৰম দিন নাপা ডুবা লাগে বহুতখিনি মানে প্ৰবলেমত হাৰাস্তি হৈছিল এইটো কথা মই একবাৰ টাচ কৰি থাকাতে তেনেকুৱা মানে জুনি জুনি পাইপ লগাৰ কাৰণে লগাৰ কাৰণে আগতে আহিছিল ইয়াতে তেতিয়া মই কৈছিলোঁ তেওঁলোকক দাদা আপোনালোকে পাইপটো ভালকৈ লগাব দেই পিছত অসুবিধা হ'ব পাৰে তেতিয়া কোৱাতে তেওঁলোকে কৈছে হ'ব আমি পাইপটো তোমালোকৰ নহয় আমাৰ মতেদি হ'ব আমি নিজা মতেদি কাম কৰিম পাইপটো টিপ টাপকে হ'ব পানীটো পাব লাগিব তোমালোকে সেইটোৱে কৈছিল আৰু ময়ো কৈছোঁ তেতিয়া ঠিকে আছে যদি পানীটো সকলোৱে পায় তেতিয়াতো মোৰ কোনো আপত্তি নাই ঠিকে মই সেইটো কাৰণে সেইটো কথাক লৈ আজি তেওঁলোকক মই ফোন কৰাতে তেওঁলোকে কৈছে যে তোমালোকে বোলে পানী পোৱা নাই যদি পানী পোৱা নাই তোমালোকে আজি কালিৰ ভিতৰতো পানী দিব নোৱাৰে আমাৰো টাইম লাগিব ঠিকে আছে এইটো মানি লৈছোঁ তাতে কোনো হেতি নাই কিন্তু ব্যৱস্থাটো হ'ব লাগিব না জুনি হ'লে আমিতো এখন স্কিমৰ পৰা পানীটো খাই আছিলোঁ বৰ্তমানলৈকে খাই আছিলোঁ কিন্তু আমাৰো ৰিচেণ্টলি মটৰটো বয়া হোৱাৰ কাৰণে কিছুমান মানুহ আমি দুই চাৰি ঘৰে যিটো খাই আছিলোঁ এইটো খোৱাৰ কাৰণে মানে মটৰটো বিয়া হোৱাৰ কাৰণে আমাৰ যিটো মটৰ এতিয়াতো পুৰা কলবাৰীত আধা অংশটো কোনেও আৰু পানী পোৱা নাই আৰু 100% নীল হৈ গৈছে আৰু এইটো নীল হোৱাৰ কাৰণে আমি ব্যৱস্থাৰ কাৰণে কিবা অৱস্থা কিবা চাব লাগিব আমি অপশ্যন চাইছোঁ গোটেইখিনি আমি কৰাৰ কাৰণে আলোচনাৰ মাজত গৈ আছে বৰ্তমানলৈকে কোনো হেৰি বিভাগীয় কৰ্তৃপক্ষৰ পৰা এনেকুৱা আমি কেনেকুৱা মানে ইংগিতটো পোৱা নাই আৰু কামটো টিপ টাপ হ'ব এইটো ইংগিত পোৱা নাই আৰু সেইটো কাৰণে আৰু বিভাগীয় কৰ্তৃপক্ষক এইটো জনাওঁ যে আমাৰ ইমান কলবাৰীৰ নিচিনা ভিতৰুৱা গাঁৱত নিকাচীৰ ওচৰত আমাৰ পানীটো আমি পাব লাগিব আমি টাইম মতে সকলোৱে যদি পানী পায় আমাৰ কাৰণে হেৰি হয় পানীটো মানুহৰ আৰু নেচেচাৰী না পানীটো নহ'লে নহ'ব চবে জানে এইটো পানীয়ে প্ৰাণীৰ প্ৰাণ সেইটোৱে আৰু মনচি গজেন্থাও খৌৰাং নোংথাঙা নোংথাংনি নখৌ সমাইনা ৰমাইনা জং খ্লামা খ্লাব খালামনে গছে দং নামা থাৰিনে নোংথাঙা নোংথাংনি নখৌ সমাইনা ৰমাইনা সাজাইনে গছে দংলা নোংথাংমনি থাকাই বিজনেস বেন্স প্ৰডাক্টছ কোম্পানিয়া গজেন্থাও খৌৰাং লানানি ফিৰে গদান বছৰ ৰংজালি বৈশাখৰ ফৰবাজং লব্বা লাখিনানাই বেন্স প্ৰডাক্টছ কোম্পানিয়া নোংথাংমনি থাকাই অফাৰ হৈ যাদে চিৰাং জিলা বেংটল গেট নিজিস্নি ৰাজা লামানি এবা চিবিথাই লামানি চাকাতিয়াও নোংথাংনি নখৌ সমাইনা ৰমাইনা খালামনে গছে জানাই ৰাইজে ৰাজাফোৰনি থাকাই বিজনেছ বেন্স প্ৰডাক্টছা লানানি ফৈদং গজেন্থাও খৌৰাং
polygranite, WPC eba, PVC, wooden flooring, wallpaper, steel roofing, soffit ceiling, baidi gabni no sajaygra kom besenawnu nungthangmana bainanai langfuina hagan. Bini on gaibo nungthanga gobang batra michine thakai neibe 8474015053 janbung number ni gejerjang nungthanga phone khalamnanai michine hagan.